জয় মাতা দি। আজি মাতা বৈষ্ণো দেৱী মন্দিৰ গৈ আছো। এখন ট্ৰেইন চক কেনেকুৱা মানে চুপাৰৰ লেখিয়া ছিটবোৰ, বাছত আপোনাৰ এনেকৈ চিংগুল ছিটৰ লেখিয়া এনেকৈ ঘূৰি যাব, এনেকুৱা ট্ৰেইন দেখাই নাই আমি, প্ৰথম দেখিছোঁ লাইফত। কি উলিয়াই দিছে বে আজিকালি? ৰাতিপুৱা 5:30 বাজিছে, এতিয়া আমি পাই গ'লোহি কাটৰা ৰেলৱে ষ্টেচন। মাতাটি ওচৰলৈ কিমান মানুহ আহিছে? এই লেফ্ট চাইডে হ'ল আপোনাৰ ডাবল ড'জৰ, এইফালে আমাৰ ফালে হ'ল ছিংগুল ড'জৰ। কি এতিয়া আকৌ কৰোনা টেষ্ট কৰি ল'ব? আমি হোটেল এখনত আছোঁ আৰু, এখন হোটেল কাশ্মীৰত বোলে ঠাণ্ডা বোলে, সেইকাৰণে আহিছিলোঁ ঠাণ্ডা বুলি। ক'ত আৰু গৰম, ইয়াতো এ চি ৰুম ল'বলগীয়া হৈছে। কি কেঁচা ৰ'দ দিছে, কিমান গৰম মানে। গোবিকা পৰাঠা খাব লৈছোঁ কিন্তু বেয়া যায় জ্বলা। চক কাটৰা আপোনাৰ বাছ ষ্টেণ্ডৰ ওচৰত এই পাহাৰখন চক, কিমান ওপৰলৈ উঠিব লাগিব মা বৈষ্ণো দেৱীলৈ। এইফালে এনেকৈ গৈ মানে অকোৱা পকোৱাকৈ এনেকৈ গৈ এইফালে গৈ এইফালে গৈ এইফালে মানে মামুলি ওপৰত আছে নি চকচোন, সেই সেইটো দিছেনে ওপৰত তালৈকে আছে। আৰু ইয়াত কি হ'ল, ৰাতি 8টালৈকে আন্ধাৰ পোহৰে হৈ থাকে, আন্ধাৰ নহয়। আৰু যেতিয়া তেতিয়া আপোনাৰ হেৰি দিছে নাই, বিজুলী বৰষুণ দিব দিব দি আছে, ফটকে ৰ'দ দিয়ে ফটকে বৰষুণ দিয়ে। পুৰা লাইন গাঁঠিবলগীয়া আছে। মানুহকেইটাক চব কেনেকে নিছে সেই মানুহ, এটা পাৱাৰ ক'বলৈ মানে খোজকাঢ়ি যাব নোৱাৰে, যি মানুহ উঠাই লৈ গৈছে মানুহ চেলুট খুজিছে। আমি পাওঁতে ৰাতি গৈছোঁ, খোজকাঢ়ি যাব পৰা নাই, কেনেকৈ নিছে ইমান পাৱাৰ। ইমান পোল আহিল ঘোঁৰা পুঠিত উঠি, এনেকুৱা তিকা বিষ লাগিছে ন। এতিয়া মাতাটি দৰ্শন কৰি ল'লোঁ। এতিয়া মানে কি হ'ল, তাত আপোনাৰ মোবাইল, মনি বেগ, হেটি, জোতা, চেণ্ডেল একো মানে নিব নিদিয়ে মানে আপোনাৰ, সেইকাৰণে বিজু দেখাব নোৱাৰিলোঁ মন্দিৰৰ ভিতৰত। মানে একোৱেই নিবই নিদিয়ে মানে, অকল পইচা লৈ যাব পাৰিব, পইচা লগত আছে যদি আপোনাৰ অকল পইচা লৈ যাব পাৰিব, বেলেগ একো নিব নোৱাৰে। ৰ'পে ভৈৰৱ মন্দিৰলৈ যায় আৰু, চাই লওঁ কি হয়, ইয়ালৈ আহি অৱস্থা বেয়া হৈছে, মই তালৈকে চাই লওঁ। ও ভাই ভয় নক, ঠিক আছে, চবতে লাইন গাঁত, ইয়াতো লাইন। চবতে লাইন গাঁতে দিন যাব। ফাইনেলি ৰ'পৱে'ত উঠি এতিয়া ভৈৰৱ মন্দিৰলৈ গৈ আছো। যা ও একেবাৰে ওপৰত আছো দেই, ওপৰত আছো এইফালে ভৈৰৱ মন্দিৰ আছো, একেবাৰে ওপৰত পাহাৰৰ একেবাৰে ওপৰত। কোনটো মন্দিৰ যাম এতিয়া? কি হ'ল, ফটাতকৈ বৰষুণ দিয়ে আৰু ফটকে মানে পোহৰ হৈ যায়, ৰ'দ দিয়ে, কি বতৰৰ কাৰণে আছে, পুৰা বৰষুণ দিয়ে, সাংঘাটিক বৰষুণ দিয়ে।
এতিয়া ভৈরব মন্দির দর্শন করে এটা আমি তললে গিয়ে আছো রোপওয়ে কেনেকে সব ইয়ারপা পড়বলে হলে হার্ডি মুন্ড কোন থাকবে তললে একদম তললে ডাউন হয়ে গিয়ে আছো সেইখান তলপ আহি আছো তলপা পুরা আহি আছে আমি একদম তললে গিয়ে আছো এটি পুরো গিয়েছো।